ইজৰাইল আৰু হামাছৰ যুদ্ধক কেন্দ্ৰ কৰি সমগ্ৰ মধ্যপ্ৰাচ্যতে উত্তেজনা এতিয়া তুংগত। শেহতীয়াকৈ জৰ্ডানত থকা আমেৰিকাৰ সেনাৰ ঘাটিত ইৰাণ সন্ত্ৰাসবাদীয়ে চলোৱা আক্ৰমণত তিনিজন আমেৰিকাৰ সেনা নিহত হোৱা, 30ৰো অধিক আমেৰিকাৰ সেনা আহত হৈছে, যি ঘটনাৰ পিছতে এতিয়া আক্ৰমণাত্মক হৈ উঠিছে ইজৰাইল। গাজা ষ্ট্ৰীপত পুনৰ আক্ৰমণাত্মক হৈ উঠিছে ইজৰাইল। ইৰাণৰ সন্ত্ৰাসবাদীয়ে আমেৰিকাৰ সেনাক আক্ৰমণৰ পিছতে গাজাত ভয়ংকৰ আক্ৰমণ ইজৰাইলৰ। বিগত 24 ঘণ্টাত 200 পেলেষ্টাইনীক হত্যা কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে গাজাত। আৰু গাজা ষ্ট্ৰীপত চলি থকা এই যুদ্ধ উত্তেজনাৰ মাজতে এইবাৰ ছোমালিয়াৰ পূব উপকূলতো উত্তেজনা বৃদ্ধি পাইছে। ছোমালিয়াতো জলদস্যুৰ সন্ত্ৰাস, জলদস্যুৰ কবলৰ পৰা ইৰাণৰ জাহাজ উদ্ধাৰ কৰিছে ভাৰতে। 36 ঘণ্টাত 2খনকৈ জাহাজ উদ্ধাৰ কৰিছে ভাৰতীয় নৌসেনাই। হয়, 36 ঘণ্টাত 2খনকৈ জাহাজ উদ্ধাৰ কৰিছে ভাৰতীয় নৌসেনাই। ছোমালিয়াৰ জলদস্যুৰ কবলৰ পৰা উদ্ধাৰ কৰা হৈছে মাছমৰীয়াৰ জাহাজ। ইৰাণৰ পতাকা সম্বলিত এই মাছমৰীয়া জাহাজ দুখনত আছিল 19গৰাকীকৈ পাকিস্তানী। ভাৰতীয় নৌসেনাই হাইজেক কৰাৰ পৰা উদ্ধাৰ কৰিলে এই দুখনকৈ মাছমৰীয়া জাহাজ আৰু উদ্ধাৰ কৰিলে 19গৰাকী পাকিস্তানীক। ভাৰতীয় নৌসেনাৰ INS সুমিত্ৰা নামৰ জাহাজখনে জলদস্যুৰ কবলৰ পৰা উদ্ধাৰ কৰিলে ইৰাণৰ 2খন মাছমৰীয়া জাহাজ। ইৰাণৰ ইমান নামৰ মাছমৰীয়া জাহাজখন প্ৰথমে জলদস্যুৱে হাইজেক কৰিছিল আৰু 29 জানুৱাৰীৰ পুৱাৰ ভাগত INS সুমিত্ৰা নামৰ ভাৰতীয় নৌসেনাৰ জাহাজখনে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল। লগতে 19গৰাকী পাকিস্তানীক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল ভাৰতীয় নৌসেনাই। আৰু তাৰ পিছতে ইৰাণৰ পতাকা সম্বলিত আন এখন মাছমৰীয়া জাহাজ AI-9 নামৰ জাহাজখনো হাইজেক কৰিছিল জলদস্যুৱে। আৰু কেইটামান ঘণ্টাৰ ব্যৱধানত ইৰাণৰ পতাকা সম্বলিত আন এখন মাছমৰীয়া জাহাজ AI-9 হাইজেক কৰিলে জলদস্যুৱে। পুনৰবাৰ INS সুমিত্ৰাই এই সংকেত লাভ কৰি জলদস্যুৰ কবলৰ পৰা উদ্ধাৰ কৰিলে AI-9 নামৰ ইৰাণৰ মাছমৰীয়া জাহাজখন। উল্লেখযোগ্য যে ছোমালিয়াৰ পূব উপকূলৰ সমীপৱৰ্তী সাগৰত জলদস্যুৰ কবলত পৰিছিল ইৰাণৰ এই 2খন মাছমৰীয়া জাহাজ। জলদস্যুৱে অপহৰণ কৰি নিয়া জাহাজখনৰ পৰা নিশা ভাৰতীয় জাহাজখনে বাৰ্তালাপ কৰে আৰু লগে লগে অভিযানত নামি পৰে INS সুমিত্ৰা। আৰু এদিনৰ পূৰ্বে এডেন উপসাগৰত ক্ষেপণাস্ত্ৰৰ আক্ৰমণত 22জন ভাৰতীয় নাৱিক থকা এখন বাণিজ্যিক তেল পৰিবাহী জাহাজো জ্বলি উঠিছে। কিন্তু তাৰ পিছত বিপদ বাৰ্তা লাভ কৰাৰ পাছতে ভাৰতীয় নৌসেনাই সহায়ৰ বাবে আগবাঢ়ি যায়। আৰু তাৰ পিছত ইৰাণৰ এই 2খন জাহাজৰ বিপদ বাৰ্তা লাভ কৰাৰ লগে লগে ভাৰতীয় নৌসেনাই INS সুমিত্ৰাৰ সহায়ত উদ্ধাৰ অভিযান চলাই এই সফলতা লাভ কৰিবলৈ সক্ষম হ'ল। মুঠৰ ওপৰত 36 ঘণ্টাত 2খনকৈ ইৰাণৰ জাহাজ উদ্ধাৰ কৰি 19 পাকিস্তানীক উদ্ধাৰ কৰি ভাৰতে দিলে উদাৰতাৰ পৰিচয়।